নলবাৰীৰ বাহাৰঘাটত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। তীব্ৰবেগী AS01DM9495 নম্বৰৰ ৱেগনৰ বাহনখনৰ খুন্দাত থিতাতে নিহত হয় চাইকেল আৰোহী যুৱক। ঘটনাস্থলীতে মৃত্যু হোৱা যুৱকজন কামৰূপ জিলাৰ গৰমচং গাঁৱৰ 22 বছৰীয়া বিবাহিতা যুৱক আবু বক্কৰ আলী বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো, নলবাৰী বাহাৰঘাটত বৃহস্পতিবাৰে আবেলি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। তীব্ৰবেগী AS01DM9495 নম্বৰৰ ৱেগনৰ বাহনখনৰ খুন্দাত থিতাতে নিহত হয় চাইকেল আৰোহী এজন যুৱক। ঘটনাস্থলীতে মৃত্যু হোৱা যুৱকজন কামৰূপ জিলাৰ গৰমচং গাঁৱৰ 22 বছৰীয়া বিবাহিতা যুৱক আবু বক্কৰ আলী উৰফে মিণ্টু আলী বুলি জানিব পৰা গৈছে। ঘটনা সংঘটিত কৰি বাহনখন এৰি পলায়ন কৰে চালক, আৰু এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলটোতে তীব্ৰ সংঘৰ্ষৰ সৃষ্টি হয়। এনেদৰে বৃহস্পতিবাৰে আবেলি নলবাৰীৰ বাহাৰঘাটত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। নৱনিৰ্মিত পথটোত পদপথ আৰু গতিৰোধক নোহোৱাৰ বাবেই এই দুৰ্ঘটনাটোকো সংঘটিত হোৱা বুলি একাংশ ৰাইজে সাংবাদিকক জানিবলৈ দিয়ে, আৰু ৰাইজে প্ৰশাসনক উপযুক্ত তদন্ত কৰি দোষীক শাস্তি বিহাৰ লগতে পৰিয়ালক ক্ষতিপূৰণ দিবলৈও দাবী জনায়। এনেদৰে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল নলবাৰী জিলাৰ বাহাৰঘাটত। তীব্ৰবেগী AS01DM9495 নম্বৰৰ ৱেগনৰ বাহনখনৰ খুন্দাত থিতাতে নিহত হয় চাইকেল আৰোহী যুৱক। ঘটনাস্থলীতে মৃত্যু হোৱা যুৱকজন কামৰূপ জিলাৰ গৰমচং গাঁৱৰ 22 বছৰীয়া বিবাহিতা যুৱক আবু বক্কৰ আলী উৰফে মিণ্টু আলী বুলি জানিব পৰা গৈছে। আনহাতে এই ঘটনা সংঘটিত কৰি বাহনখন এৰি পলায়ন কৰে বাহনখনৰ চালক। ঘটনাস্থলীত ঘগ্ৰাপাৰ আৰক্ষী উপস্থিত হৈ গাড়ীখন জব্দ কৰাৰ লগতে আবু বক্কৰ আলীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নলবাৰীলৈ প্ৰেৰণ কৰে, আৰু এই ঘটনাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় ঘগ্ৰাপাৰ আৰক্ষী। আৰক্ষীয়ে আবু বক্কৰ আলীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে নলবাৰীলৈ প্ৰেৰণ কৰে। আনহাতে দুৰ্ঘটনা সংঘটিত কৰা ৱেগনৰ বাহনখন জব্দ কৰে আৰক্ষীয়ে। নৱনিৰ্মিত পথটোত পদপথ আৰু গতিৰোধক নোহোৱাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে জানিবলৈ দিয়ে। ৰাইজে প্ৰশাসনক উপযুক্ত তদন্ত কৰি দোষীক শাস্তি বিহাৰ লগতে পৰিয়ালক ক্ষতিপূৰণ দিবলৈও দাবী জনায়। বেংকত আহিছিল এই দুর্ঘটনার কারণ আপনি কি বলি ভাবে? আজি যেটা দুর্ঘটনা তলতো আজি আমি সচক্ষে দেখিছো এই দুর্ঘটনার মেইন কারণ হল এই প্রশ্ন। এই প্রশ্ন যে ঠিকাদারে হামাইর ফলত আজি এই দুর্ঘটনাটা হলে পালে মই জোন ঠিকাদার আর PWD ডিপার্টমেন্টক মই কৰি আনাৰিছো, কারণ তেওঁলোকে যদি এই প্রশ্ন আজি এক্সিডেন্ট পয়েন্ট রূপে এটা চিহ্নিত থাকিলেহেঁতেন এই সংঘটনাটো নহলেহেঁতেন। গতিকে মই মুখ্য কারণ হল ইয়ার এপ্রশ্ন। এপ্রশ্নর কারণে জোন ঠিকাদার পদূলিত বহি আছিলোঁ, তাৰপৰা এটা ডাঙৰকৈ শব্দ পাওঁ, শব্দটো শুনি দৌৰি আহোঁ। অহাৰ পিছত গাড়ী এখন ৰৈ থকা দেখা পাওঁ, তাৰপৰা দুজন ল'ৰা দৌৰি পলায়। তাৰপিছতে
বেয়া হয়ে আই দেখো ইয়াতে সাইকেল এখন পড়ি আছে কিন্তু ডেড বডিটো দেখা নাপায় তারপর ভরি এখন ওলাই থাকা শেওয়ালি গাছে দেখা পায় আর শেওয়ালি মই দীপু কলিতা প্রণব আর দীনেশ শর্মাই লগ লাগি ডেড বডিটো তারপর উঠাই আনো তাহলে গাড়ি সেই সময় কেমন জীবটো কল লগ পাল লগ পাই বহিয়ে